মহান ব্যক্তি যে মোৰ বেষ্ট ফ্ৰেণ্ড জন যে দেখি আছে আপোনালোকে এখেতৰ জোকা নামটো হৈছে কুমুৰা তো হেল্লো গাইজ কেছাইৰা স্পেচিয়েল আৰু ইণ্টাৰেষ্টিং ভিডিঅ' লৈ আপোনালোকক স্বাগতম জনাইছোঁ ইয়াতে ওচৰতে মানুহ শুই আছে মানে লগৰ এটা ঘৰলৈ আহিছোঁ গতিকে বেছি জোৰে চিঞৰিব নোৱাৰিম অলপ লাহে লাহে ক'ম তথাপিও মাইকটো খুলি লওঁ অলপ ওচৰলৈ আনিলোঁ এতিয়া ভালকৈ শুনাব ভইচটো তো এইটো মোৰ বেষ্ট ফ্ৰেণ্ডটো বহু দিনৰ পৰা ওলোৱা নাছিলে আজি ওলাই গ'ল পোৱালি তাৰপিছত অলপ আগতে সি মোৰ ভিডিঅ'টো প্ৰমোশ্যনো কৰিছে অলপ চলপ কাটি কৰি সেইটো লগাই দিম বাপেকে আৰু এইটো আমাৰ 10টা বজালৈ খোৱা পানীটো ইয়াৰ নামটো আছিলে শনিৰাম ইয়াৰ আচলতে শনিৰাম নামে খ্যাত 9-10 একেলগে পঢ়িছিলোঁ চ' তেতিয়া মানে শনিৰাম বুলি চোকা ইয়াক আৰু মেইন কথা কি গম পাইনে দুইজন বহুত চোকা ই আৰ 92.something আৰু ইয়াৰ ডাইৰেক্ট 92 দুইজন চোকা দুইজনে ৰামেশ্বৰী টপাৰ হয় আমাৰ স্কুলৰ টপাৰৰ লোচত ফাৰ্ষ্ট নম্বৰ ই ছেকেণ্ড নম্বৰ ই আৰু কি এক্সপেক্ট কৰিব তো এনেকুৱা টপাৰ মানুহৰ কাৰণে এটা ছাবস্ক্ৰাইবটো বনাই ছাবস্ক্ৰাইব মাৰি দিব খালী ছাবস্ক্ৰাইব এ মানে এনেও ছেকেণ্ড ফাৰ্ষ্ট আৰু ছেকেণ্ডকেইটাক 3 নম্বৰতে পতাই থাকে ন সেইটো 3 নম্বৰটো বুজি পালে নহয় এতিয়া 3 নম্বৰটো সি নিজৰখিনি নকয় কেতিয়াও এই সিও চোকা সি নিজৰখিনি নকয় সি নিজৰখিনি নকয় তাও 89 মানে প্ৰায় 90 ধৰি লওক সি নিজৰখিনি নকয় কেতিয়া তো এতিয়া আমাৰ শনিৰামৰ কাণ্ডখিনি দেখা পাইছে এইয়া দেখিছে আঁঠুৱা এতিয়ালৈকে ৰোৱা নাই কি তথাপিতো মানে মানে কিতাপখিনি বৰ ধুনীয়াকৈ সজাই থৈ দিছে আপুনি চাব পাৰিছে এইকেইখন বুক তো এইকেইখন বুক দি আপুনি যদি বেচে কমে আপুনি 2000 টকা লাভ কৰিব কাৰণ ইয়াত চব আছে আপোনাৰ JEE পৰা ষ্টাৰ্ট কৰি নীটৰ কাৰণে আপুনি যি লাগে ন ইয়াৰ ওপৰত আহিব পাৰে ই আপোনাৰ বহুত ভাল মাষ্টৰ হয় তো ই হৈছে আমাৰ ফ্ৰেণ্ড আৰু ফ্ৰেণ্ডৰ আপুনি বুক চাব পাৰে ই দিনটো পঢ়ি থাকে মানে এনেকুৱা এটা দিন নাই নপঢ়ে আপুনি ইয়াৰ ওচৰত যদি আহে কোচিঙৰ যিকোনো নোটছ লাগে আপুনি চব পাই যাব ইয়াৰ ওপৰত এয়া চাওক ইমানখন নোটছ বনাই ৰাখিছে আপোনাক JEE লাগে নীট লাগে যি লাগে চবেই আহিব জাষ্ট লৈ পেলাই জাষ্ট 500 টকা দিলেই হ'ল 5 দিনৰ কাৰণে আপুনি ভাড়াত পাই যাব আৰু মই কৈছোঁ ইয়ে মানুহটো যিয়ে আপোনাক JEE ক্ৰেক কৰাব পাৰে তো আপুনি আহিছা আমাৰ লগত আমাৰ ফ্ৰেণ্ডৰ লগত নিউ বিজনেছ ষ্টাৰ্ট কৰিছোঁ JEE নোটছ বাকী হওক নহওক গাইজ যদি কোচিং ক্লাছ যদি প্ৰমোশ্যন কৰিব লাগিছে এখেতক মাতক দেখিলেই নহয় কিমান সোণৰ আছে প্ৰমোশ্যনৰ লগতে প্ৰমোশ্যন কৰি দিলে এনেকুৱা লাগিছে যে মোৰ কোনোবা ছাবস্ক্ৰাইবাৰ আহি ইয়াত টেবুলখনেই কিনি লৈ যাবহি কাইলৈ নাহিব আকৌ দেই তেওঁ মানে টেবুলখন বিৰাট ধুনীয়াকৈ সজাই ৰাখে দেই বাল্টে কিন্তু এই কামটো ই বহুত ভাল কাম কৰে ৰাতিপুৱা উঠি পেলাই মানে আঠাটো নটৰে অঁ এয়া হোষ্টেলত থকা অভ্যাস বাকী দেখাম এতিয়া মানে অকণমান চাইক্লিঙত যাম আৰু মানে আমাৰ থেপেৰী নামে খ্যাত এগৰাকীও আছে তেখেতৰ লগত চিনাকিও কৰি দিম গতিকে আমাৰ লগত আহি থাকক বাকী দেখাই আছোঁ হ'ব এইটো এংকৰ অলপ পষ্টপন কৰি দিছোঁ ই আজি এংকৰিং কৰোঁ কৰোঁ বহুত গৈ আছে এতিয়া আছোঁ ফিজিঅ'থেৰাপীৰ ওচৰত মানে হেৰি এই দেখাই নাপায় কিমান অঁ এতিয়া আছোঁ ফিজিঅ'থেৰাপীৰ ওচৰত আছোঁ এতিয়া মানে পছতীয়া ফিজিঅ'থেৰাপীৰ ওচৰত আৰু আমাৰ লগত আছে এগৰাকী ইউটিউবৰ অনাৰ আৰে তোৰ ইউটিউব চেনেলটো পাব্লিছ হ'ব ভাই মুখখন দেখা কন্যাশ্ৰী ব্লগ মই ডেছক্ৰিপশ্যন বক্সৰ লিংক দি দিম যাব লাইক শ্বেয়াৰ কমেণ্ট কৰিব অঁ মোৰো কৰিব ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব সেইটোতো সদায় কওঁ সেইটোতো সদায় কওঁ মই গম পোৱা নাছিলো গোটেই সমান লাইক মাৰি এটা আনলাইক কপাহে আজি গম পাই গ'লো কাৰ লগত ব্যস্ত নাজানো আৰু ফোনত গতিকে ডেছক্ৰিপশ্যন বক্সত লিংকটো দি দিম যি দুটা ভিডিঅ' বনাইছে অৱশ্যে ইমান ভিডিঅ' বনোৱা নাই যি দুটা বনাইছে বহুত ধুনীয়া বনাইছে যি দুটা বনাইছে বহুত ধুনীয়া বনাইছে মই চাইছোঁ ডেছক্ৰিপশ্যন বক্সত লিংক দি দিম যদি ভাল লাগিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব তেখেতক অলপ হেল্প কৰিব যদি আপোনালোকে হেল্প কৰে ৰিকুৱেষ্ট কৰে তাই ভিডিঅ' বনাব বাকী এতিয়া ব'লক ৰাইডত যাওঁ বহুত গৰম লাগিছে অলপ চাহ জেগাত ৰখি পেলাই কথা পাতিম তো গাইজ এইখনে মৰিগাঁৱৰ হৈছে ফিজিঅ'থেৰাপী যদি আপোনালোকে আহিব বিচাৰে তেনেহ'লে ষ্টেডিয়ামৰ বেক ছাইডে আছে ইয়াতে কণ্টেক্ট কৰিব পাৰে কণ্টেক্ট নাম্বাৰটো আপোনালোকে দেখা হৈ আছে যদি কঁকালৰ বিষ গাঁঠিৰ বিষ আঁঠুৰ বিষ কিবা ধৰণৰ বিষ হৈছে সেই আঁত কিবা ধৰণৰ বিষ হৈছে তেনেহ'লে ইহঁতে বহুত ডিষ্টাৰ্ব কৰি আছে মোৰ দেখিছেনে প্ৰমোশ্যন কৰিব দিয়া নাই কিবা ধৰণৰ বিষ হৈছে তেনেহ'লে আহিব পাৰে মই ফ্ৰীতে ইমান ধুনীয়াকৈ প্ৰমোশ্যন কৰি আছোঁ এই চাওক আমাৰ বুলেটখন এখন হৈছে এণ্ট্ৰক এণ্ট্ৰক এখন বুলেট তাৰ এখন এখন গ্লেমাৰ তোমাৰ এণ্ট্ৰক এণ্ট্ৰক তোমাৰ ছোৱালী মানুহে
হিমালয়ান নচলা এখেত লৰাৰ লগতে ব্যস্ত নে ছোৱালীৰ লগতে ব্যস্ত নাজানো কিন্তু ব্যস্ত আৰু বাকী আপোনালোকে জানে তো গাইজ ৰাইডছ বিগিনছ নাও তো গাইজ ৰাইড বিগিনছ নাও এইকেইটা পিছাইৰে আহি আছে আৰু সেইটো ছোৱালীৰ লগতে কথা পাতিছে নে ল'ৰাৰ লগতে কথা পাতিছে আপোনালোকে বিবেচনা কৰক এতিয়া তো গাইজ এতিয়া দেখাইছোঁ মৰিগাঁৱৰ লোকেল লাডাখ অলপ গৈ পামগৈ চব দেখাইছোঁ আপোনালোকক এইটো বেছি হৈ গ'ল এইটো কাটি দিম মহান ব্যক্তি যে মোৰ বেষ্টফ্ৰেণ্ডজন যে দেখি আছে আপোনালোকে এখেতৰ জোকোৱা নামটো হৈছে কুমুৰা চবৰে জোকোৱা নাম আজি মই ফাদিল কৰি আছোঁ গাইজ বহুত স্পীড দি দিছোঁ বিকজ কুমুৰাটোৱে এৰি থৈ গ'ল এতিয়া মই কৈ আছোঁ কুমুৰা সেইটোতো গম পালেই অলপ আগতে আৰু যে এই বাইদেউজনী যে মই যে কৈ আছিলোঁ যে কন্যাস্ত্ৰী ভুলক আপোনালোকৰ মানে ইউটিউবাৰগৰাকী তেখেতৰ নামটো হৈছে থেপেই আচলতে থেপেই নামটো আমিয়ে দিয়া শনিৰাম আৰু মই লগ লাগি দিছিলোঁ আৰু মোৰ নামটো হৈছে মই আজি ফাদিল কৈ দিওঁ কৈছোঁ মোৰ নামটো কৈ দিওঁ মোৰ নামটো মানে লেলা নামটো মানে লেলা এই যে ৰেচখন ওলাইছিল যে সেইখিনি টাইমত মানে মই লেলা মে লেলা গানটো বিয়াত গোৱা হৈছিলোঁ সেইকাৰণে ইহঁত ছোৱালীকেইজনীয়ে মিলি মানে মোৰ নামটো দি দিলে লেলা গেলেক্সি ওচৰত মানে থেপেই মই আৰু মিন্টু গৈ আছিলোঁ মানে লেলা শনিৰাম আৰু থেপেই একেলগে গৈ আছিলে তাৰপিছত কেনেবাকৈ মোৰ পেডেল পোৱা চুলাই ধৰি থেপেই পেডেলত লাগিল ধুমকৈ পৰিছে ৰাস্তাৰ মাজত মেইনুটৰ মাজত এজনী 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 মেইনুটৰ মাজত লুটে জমনি মই যে আগত মিন্টু আগত পলাল আৰু ভাবিছে কি মই কিবা কৰিলোঁ নেকি মানুহক মানে মোকে মাৰিব লাগিছিলে পিছত বাচি লোৱা ভাগ্য ভাল গৰু চিনেমাখন ওলোৱাৰ পৰা ইহঁতৰ অলপ লেভেলটো বাঢ়িছে এয়া দেখিছেনে ইহঁতৰ অলপ লেভেলটো বাঢ়িছে গৰু চিনেমাখন ওলোৱাৰ পৰা হাগা লাগিছে নেকি অঁ তাইক যে একো নকওঁ সেইকাৰণে আগতীয়াকৈ ষ্টাইলটো দিছে ভাবিছে ইয়াৰ মুখৰ পৰা কিবা এটা ওলালে মই বদনাম হৈ যাম এনেও থেপেৰি বুলি কৈ মুখটো ধ্বংস কৰিলে ভিডিঅ'টোত মোৰ নাম বৰবাদ কৰি দিলে মোৰ জীৱন ধ্বংস কৰিলে চ' ইহঁতে অলপ ফটোশ্বুট কৰি লৈছে স্কুলৰ লগৰকেইটাই জীৱন ধ্বংস কৰিলে ইহঁতে মানে নিজৰ মোবাইলকেইটা অলপ ফটোশ্বুট কৰে মানে আহক আমি অলপ ভিডিঅ'ৰ টপিকলৈ আহোঁ আৰু কেইটামান টপিক মই মানে ৰিপৰ্ট মাৰিব চবে লাইক মাৰি লাভ নাই ইয়াৰ নিচিনা মানুহ এটা এনেকুৱা নিচিনা যদি ডিম্পু বৰুৱা যদি ডিম্পু বৰুৱাৰ লগৰ এনেকুৱা এটা থকা হয় নহয় আজি ইটোকে ডিম্পু বৰুৱা হ'ব নোৱাৰিলে হয় এইবিলাক ঘৰ সত্তু বিভীষণ জানেনে বিভীষণ ভাল মানুহ আছিল ৰাৱণে বেয়া মানুহ আছিল ছোৱালী চোৰ সেইকাৰণে তোৰ শনিৰাম বুলি কয় চবতে শনিৰাম বুলি কয় বাকী তাৰ চেনেল যি কৰে কৰিব খালি মোৰ চেনেলটো তাৰ চেনেলেই নাই সেইকাৰণে সি এনেকে কৈ আছে তাৰ চেনেল থকা এটলিষ্ট ভয় খালে হয় অ' মোৰ চেনেল যি কৰে কৰিব বোলে তাৰ চেনেল ছাবস্ক্ৰাইব কৰিব লাগে গাইজ এইটো আহি গ'ল আকৌ আহি গ'ল মানে মোৰ চেনেল মই ক'ম যে কা আমাক নালাগে কা এইটো ক'ব লাগে কি জানা জানা বেইমান কা আমাক নালাগে বোলে তো গাইজ মানে ৰ'বক এটা অঁ এতিয়া দীঘল হৈছে না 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 এতিয়াতো তুমিতো তেনেকৈ ক'লে নহ'ব ন হ'ব ন তোমাক কাটো নালাগিলে নহ'ব ন এতিয়াতো আমিতো আমাৰ এতিয়াতো আমিতো আমাৰ অসমীয়া ল'ৰাকেইটাৰ কথা ভাবিব লাগিব ন আমাক গাহৰি লাগে গাইজ অলপ প্ৰকৃতিৰ সৌন্দৰ্য উপভোগ কৰক
আপোনালোকক নতুন চ্যানেলৰ নতুন ভিডিঅ'লৈ আহ্বান জনাইছোঁ, যাৰ নাম হৈছে ক্ৰেজ কাইট। আপোনাৰ ইয়াৰ চেনেল এই কাইট নহয় সাইট। আচ্ছা অ'কে, আপুনি ক্ৰেজ চাইটত গৈ কাইট চলাব পাৰে। আপুনি জাষ্ট ছাবস্ক্রাইব মাৰিব, তলত জাষ্ট লাল ৰঙৰ বাটন এটা থাকিব, আপুনি তাত পঞ্চ মাৰক, ঘুষা মাৰক, জি মাৰক, জাষ্ট তো প্লিজ I want to reach 1,000,000 likes. So please sarapakara. Okay, thank you.